মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি নৱম শ্ৰেণীৰ অধ্যায়টো আমাৰ চাৰিওকাষৰ পদাৰ্থবোৰ বিশুদ্ধনে নামৰ পাঠটি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। ছাত্ৰ ছাত্ৰীসকল, বজাৰৰ পৰা কিনি অনা ঘিঁ, গাখীৰ, মাখন, নিমখ, মছলা, ধাতৱ পদাৰ্থযুক্ত পানী অৰ্থাৎ মিনাৰেল ৱাটাৰ, ফলৰ ৰস আদি বস্তুবোৰ বিশুদ্ধ হয়নে নহয় তুমি কেনেকৈ জানিবা? এই ব্যৱহৃত পদাৰ্থবোৰ বা বস্তুবোৰ ভৰাই বিক্ৰী কৰা পেকেটবিলাক যদি বা কণ্টেইনাৰবিলাক যদি আমি লক্ষ্য কৰোঁ, তেতিয়াহ'লে আমি দেখা পাম যে এই পেকেটবিলাকৰ বা পাত্ৰবিলাকৰ ওপৰত লিখা থাকিব পিয়'ৰ শব্দটো। তোমালোকে দেখিছা পিয়'ৰ মানে আমি জানো বিশুদ্ধ, নহয়নে বাৰু? এতিয়া তোমালোকে গাখীৰৰ পেকেটটো যদি মন কৰা, তাতো তোমালোকে দেখিবলৈ পাবা যে পিয়'ৰ মিল্ক, দেখি পাইছানে? পিয়'ৰ মিল্ক, পিয়'ৰ মিল্ক বুলি লিখা আছে। পিয়'ৰ শব্দৰ অৰ্থ হ'ল বিশুদ্ধ। এতিয়া কথা হ'ল যে সৰ্বসাধাৰণ মানুহৰ দৃষ্টিত বিশুদ্ধ মানে হ'ল ভেজাল নথকা বস্তু, কিন্তু বিজ্ঞানীৰ দৃষ্টিত এই আটাইবোৰ বস্তুৱে কদাচিত বিশুদ্ধ হ'ব নোৱাৰে, ইহঁত বিভিন্ন পদাৰ্থৰ মিশ্ৰণ। উদাহৰণস্বৰূপে গাখীৰ, গাখীৰ হ'ল পানী, চৰ্বি আৰু প্ৰটিনৰ মিশ্ৰণ। তেতিয়াহ'লে গাখীৰ কিহৰ মিশ্ৰণ বুলি ক'লোঁ মই? পানী, চৰ্বি আৰু প্ৰটিনৰ মিশ্ৰণ। বৈজ্ঞানিক দৃষ্টিভংগীৰে কোনো বস্তু বিশুদ্ধ বুলি কোৱাৰ অৰ্থ হ'ল ইয়াৰ আটাইবোৰ উপাদান একে থাকিব লাগিব, উপাদানবোৰৰ ৰাসায়নিক গুণো একে হ'ব লাগিব, আৰু বিশুদ্ধ পদাৰ্থবোৰত এটাই মাত্ৰ উপাদান থাকে। এতিয়া আমি গাখীৰত দেখিলোঁ পিয়'ৰ মিল্ক যদিও লিখা আছে, ইয়াত কি কি উপাদান আছে? পানী, চৰ্বি আৰু প্ৰটিন। গতিকে ই একোটা মিশ্ৰণৰহে উদাহৰণ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি প্ৰায়বিলাক প্ৰাকৃতিক পদাৰ্থই দুই বা ততোধিক বিশুদ্ধ উপাদানৰ মিশ্ৰণ, যেনে সাগৰৰ পানী। আমি জানো সাগৰৰ পানী কেনেকুৱা? লুণীয়া, নহয়নে বাৰু? সাগৰৰ পানীত লৱণ মিহলি হৈ থাকে। ঠিক একেদৰে আমি যদি চাওঁ মাটি, মাটিতো দুই বা ততোধিক বিশুদ্ধ পদাৰ্থ মিহলি হৈ থাকে। গতিকে এনেধৰণৰ প্ৰাকৃতিক পদাৰ্থ সাগৰৰ পানী, মাটি, বায়ু, খনিজ পদাৰ্থ ইত্যাদি সকলোৱে একোটা একোটা মিশ্ৰণৰ উদাহৰণ। মিশ্ৰণনো কি? মিশ্ৰণ কেনেকৈ গঠিত হয়? মিশ্ৰণ দুটা বা ততোধিক বিশুদ্ধ পদাৰ্থৰ দ্বাৰা। আমি ছাত্ৰ ছাত্ৰীসকল, তেতিয়াহ'লে আমি ক'ব পাৰোঁ কি বুলি, যে মিশ্ৰণ দুটা বা ততোধিক বিশুদ্ধ পদাৰ্থৰ দ্বাৰা গঠিত। এইখিনিতে এটা কথা কৈ থওঁ, কোনো ভৌতিক প্ৰক্ৰিয়াৰ দ্বাৰা আমি বিশুদ্ধ পদাৰ্থৰ পৰা আন কোনো পদাৰ্থ পৃথক কৰিব নোৱাৰোঁ, কিন্তু আমি মিশ্ৰণ একোটাৰ পৰা ভৌতিক প্ৰক্ৰিয়াৰে আমি উপাদানসমূহ পৃথক কৰিব পাৰিম। আমি এটা উদাহৰণ লৈ লওঁ। ধৰি ল'লোঁ আমি এই নিমখখিনি আমি পানীখিনিৰ লগত মিহলি কৰি দিম। তেতিয়াতো সকলোৱে আমি জানো যে নিমখ আৰু পানী মিহলি কৰিলে আমি এইখিনি নিমখ পানী পাম। এই নিমখ পানীখিনি যদি আমি গৰম কৰি দিওঁ, তেতিয়া পানীখিনি বাষ্পীভূত হৈ আঁতৰি গুচি যাব, নহয়নে? আৰু আমাৰ নিমখখিনি থাকি যাব। অৰ্থাৎ ইয়াত বাষ্পীভৱন হ'ল এটা ভৌতিক প্ৰক্ৰিয়া। এই ভৌতিক প্ৰক্ৰিয়াৰ সহায়ত মই কি কৰিলোঁ, মিশ্ৰণটোৰ পৰা পানী আৰু নিমখ যি দুটা উপাদান আছিলে, মই সেই দুটা উপাদান পৃথক কৰিব পাৰিলোঁ। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এই পৃথকীকৰণৰ পিছত আমি যদি চাওঁ নিমখ, নিমখ ছডিয়াম ক্লৰাইড, নহয়নে? ইয়াত থকা ৰাসায়নিক উপাদানকেইটা আমি বাৰু ছডিয়াম আৰু ক্লৰিন ছেপাৰেট কৰিব পাৰিমনে? ভৌতিক প্ৰক্ৰিয়াৰে আমি এটা এটাকৈ বাচিব পাৰিমনে? নোৱাৰোঁ। এয়েহে ই এবিধ বিশুদ্ধ পদাৰ্থ। অৰ্থাৎ আমি বিশুদ্ধ পদাৰ্থৰ পৰা ৰাসায়নিক উপাদানবোৰ ভৌতিক প্ৰক্ৰিয়া পৃথক কৰিব নোৱাৰোঁ। একেদৰে চেনিটো এটাই মাত্ৰ বিশুদ্ধ উপাদান আছে, গতিকে ইয়াকো আমি উপাদানবোৰ পৃথক কৰাৰ কথা নাহে, গতিকে চেনি আমি বিশুদ্ধ পদাৰ্থৰ ভিতৰত ধৰি ল'ব পাৰিম। কিন্তু মাটি বুলি ক'লে আমি মাটিত দুই বা ততোধিক কি হৈ থাকিব? বিশুদ্ধ পদাৰ্থ মিহলি হৈ থাকিব। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি ক'ব পাৰোঁ যে মিশ্ৰণত একাধিক পদাৰ্থ মিহলি হৈ থাকে। এতিয়া আহোঁ মিশ্ৰণৰ প্ৰকাৰলৈ। উপাদানৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি আমি মিশ্ৰণ কেইবাটাও ভাগত ভগাব পাৰি, সমহত্ৰ মিশ্ৰণ আৰু অসমহত্ৰ মিশ্ৰণ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মন কৰিবা, ইয়াত মই যেতিয়া নিমখখিনি মিহলি কৰি দিম, তেতিয়া এই নিমখখিনি পানীখিনিত হেৰাই যাব, অৰ্থাৎ পানীখিনিৰ লগত মিহলি হৈ যাব। আমি সকলোৱে জানো ইয়াত
ইয়াৰ উপাদানখিনি কি হৈছে, পানীখিনিৰ লগত মিহলি হৈ গ'ল আৰু আমি ইয়াত নিমখটো বাহিৰৰ পৰা দেখি নাপাম, আমি ইয়াত গম নাপাম যে নিমখ আছে, নহয়নে? আমি টেষ্ট ল'লে গম পাম যে নিমখ আছে, নহয়নে? এনেধৰণৰ যিবিলাক মিশ্ৰণ আছে, যিবিলাকৰ মিশ্ৰণৰ সকলো অংশতে সংযুক্তি সুষম থাকে, তেনেধৰণৰ মিশ্ৰণক সমসত্ৰ মিশ্ৰণ বুলি কোৱা হয়। অৰ্থাৎ এই মিশ্ৰণত ই কমপ্লিটলি মিক্স হৈ যাব, ই সম্পূৰ্ণৰূপে মিহলি হৈ যাব। কিন্তু এই মিশ্ৰণটোৰ কথা তোমালোকে ক'ব পাৰিবানে? ইয়াত কি হ'ব, উপাদানবিলাক, মিশ্ৰণৰ উপাদানবিলাক তেল আৰু পানী আছে। আমি জানো তেল আৰু পানী আমি মিহলি কৰিব পাৰিম জানো? নোৱাৰোঁ। গতিকে আমি ক'ব পাৰোঁ যে যিবিলাক মিশ্ৰণত মিশ্ৰণৰ উপাদানবোৰ ভৌতিকভাৱে স্পষ্ট আৰু সকলো অংশত সংযুক্তি বেলেগ, তেনেকুৱা মিশ্ৰণক আমি অসমসত্ৰ মিশ্ৰণ বুলি ক'ব পাৰোঁ, হেটাৰোজিনিয়াস মিক্সাৰ। উদাহৰণস্বৰূপে লুৰ গুড়ি আৰু যদি মই নিমখ মিহলি কৰি দিওঁ, তোমালোকে দেখিবা তাত লুৰ গুড়ি আৰু নিমখ তোমালোকে চিনি পাবাই, নহয়নে? আৰু তেল আৰু পানী যদি মই মিহলি কৰি দিওঁ, তেতিয়াও তোমালোকে তেল আৰু পানীক পৃথকে পৃথকে দেখা পাবা। অৰ্থাৎ এনেধৰণে যিবিলাক আমি মিহলি নহয়, সেইবিলাকক, উপাদানবোৰ মিহলি নহয়, তেনেধৰণৰ মিশ্ৰণক আমি অসমসত্ৰ মিশ্ৰণ বুলি ক'ব পাৰোঁ, নহয়নে বাৰু? ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই তোমালোকক তোমালোকৰ কিতাপত থকা এটা কাৰ্যকলাপৰ বিষয়ে ক'বলৈ ওলাইছোঁ। যিহেতু তোমালোকৰ বিদ্যালয় বন্ধ, গতিকে এইকেইদিন আমি এই কাৰ্যকলাপটো আমি কৰিব নোৱাৰিম, যদিও তোমালোকক মই দেখুৱাই আছোঁ। তোমালোকৰ সম্পূৰ্ণ ক্লাছটো আমি চাৰিটা ভাগত ভাগ হ'ব লাগিব, বি, চি আৰু ডি। এ দলক মই কপাৰ ছালফেটৰ কেইটামান স্পটিক দিম আৰু বি দলক মই এচামুচ কপাৰ ছালফেট দিম। তাৰপিছত চি দলক মই দিম চকৰ গুড়ি আৰু ডি দলক দিম গাখীৰ। এতিয়া ছাত্ৰ ছাত্ৰীসকলক মই এই উপাদানকেইটা, মই তেওঁলোকক যিকেইটা বস্তু দিলোঁ, তেওঁলোকে পানীত মিহলি কৰিব লাগিব। পানীত মিহলি কৰি এডাল গ্লাছৰ ৰডেৰে মিহলি কৰিব লাগিব। এয়া কপাৰ ছালফেটৰ মিশ্ৰণ আৰু চকৰ গুড়িৰ মিশ্ৰণ, নহয়নে? আৰু ইয়াত গাখীৰ মিহলি কৰিলেতো তোমালোকে জানিবাই কেনেকুৱা হ'ব, নহয়নে? তাৰপিছত তোমালোকে এটা টৰ্চ মাৰি চাব লাগিব, কাৰ মাজেৰে পোহৰটো গতিপথ তোমালোকে দেখি পাইছা। সেইটো আমি এক্টিভিটি যেতিয়া আমাৰ বিদ্যালয় খুলিব, আমি শ্ৰেণীকোঠাত কৰি চাম। তোমালোকে এতিয়া ঘৰত কৰি চাব পাৰিবা। তোমালোকে ঘৰত যদি চক পেঞ্চিল আছে, চক পেঞ্চিলৰ গুড়ি নল'লে ময়দাৰ গুড়ি ল'লেও হ'ব। আৰু তোমালোকে যদি ময়দাৰ গুড়ি লোৱাৰ উপৰিও গাখীৰ বা চিয়াঁহীটো তোমালোকৰ থাকিব, গাখীৰ আৰু চিয়াঁহী লৈ তোমালোকে টৰ্চ মাৰি চাবা কোনবিলাকৰ মাজেদি পোহৰৰ গতিপথ দৃশ্যমান হৈছে। আৰু মই পিছত পঢ়াওঁতে তোমালোকক এই এক্টিভিটিটো দেখুৱাম। ইয়াৰ পিছত তোমালোকে লৰচৰ নকৰাকৈ এই পাত্ৰকেইটা থৈ দিব লাগিব। আৰু ইয়াৰ মিশ্ৰণবোৰ সুস্থিৰ হয়নে নহয়, কণিকাবিলাক তলত গোট খাইছে নেকি, এই কথাকেইটা তোমালোকে মন কৰিব লাগিব। তাৰপিছত এই মিশ্ৰণবোৰ ফিল্টাৰ কাগজৰ মাজেদি পৰিচাবন পদ্ধতিৰে চেকিব লাগিব। এতিয়া তোমালোকক মই ফিল্টাৰ পেপাৰখন দেখুৱাই দিছোঁ, এইখন হ'ল ফিল্টাৰ পেপাৰ। আৰু এই ফিল্টাৰ কাগজখন আমি কেনেকৈ ভাঁজ কৰিম, তাত তোমালোকৰ ভাঁজ কৰাৰ মই নিয়মটো দেখুৱাই দিছোঁ। ইয়াত তোমালোকে দেখিলা কেনেকৈ ভাঁজ কৰিছে, ষ্টেপ ওৱান, ষ্টেপ টু এণ্ড ষ্টেপ থ্ৰী। ইয়াৰ পিছত ইয়াক তোমালোকে এনেধৰণে এটা ফানেলৰ ওপৰত ৰাখিব লাগিব। তাৰপিছত ই এনেধৰণে এনেধৰণৰ দেখা হ'ব। ইয়াত আমি দেখা পাইছোঁ এইটো ফানেল, এখন ফিল্টাৰ পেপাৰ। ইয়াৰ ঠিক পিছত আমি এনেধৰণে আমাৰ যিটো মিশ্ৰণ আছে, মিশ্ৰণটো আমি বাকি দিম। আৰু যদি কিবা গোটা পদাৰ্থ থাকে, তেনেহ'লে ফিল্টাৰ পেপাৰৰ ওপৰত ৰৈ যাব আৰু তলত পৰিশ্ৰুতখিনি আমি দেখা পাম। এই আটাইকেইটাৰ ক্ষেত্ৰতে তোমালোকে লক্ষ্য কৰিব লাগিব যে আমি ফিল্টাৰ পেপাৰখনৰ ওপৰত কিবা থাকি গৈছে নেকি বা পাৰ হৈ গৈছে নে নাই, আমি পৰিশ্ৰুতখিনিক লক্ষ্য কৰিব লাগিব। লক্ষ্য কৰাৰ লগে লগে মই ইয়াতে তোমালোকক কথা কেইটামান ক'ব বিচাৰিছোঁ। আমি ইয়াত যিটো দল এক দিছিলোঁ, বিক দিছিলোঁ, এ আৰু বি দলে
যিটো মিশ্ৰণ পাব সেই মিশ্ৰণটোক আমি দ্ৰৱ বুলি ক'ম। এইটো কিহৰ দ্ৰৱ হৈ যাব? কপাৰ ছালফেটৰ দ্ৰৱ বা দ্ৰৱণ। কপাৰ ছালফেটৰ দ্ৰৱ বা দ্ৰৱণ ইংৰাজীত কি ক'ব? চলিউচন। ইংৰাজীত ক'ব চলিউচন, ঠিক আছে। তাৰপিছত চি দলে যিটো মিশ্ৰণ পালে, চি দলে আমাৰ লৈছিলে চকৰ গুড়ি, এইটো আছিলে চকৰ গুড়ি। আৰু চি দলে পোৱা এই দ্ৰৱণটোৰ নাম হ'ব প্ৰলম্বন, প্ৰলম্বন। চি দলে কি পালে? প্ৰলম্বন। আৰু ডি দলে যিটো পালে, গাখীৰৰ পানী, হয়নে? ডি দলে পাইছিলে গাখীৰ মিহলি কৰা হৈছিলে, গাখীৰ আৰু পানী মিহলি কৰা হৈছিলে। আৰু চি দলে যিটো বস্তু পাইছিলে, চি দলে যিটো দ্ৰৱ পাব তাক আমি ক'ম কলয়দীয় দ্ৰৱ, কলয়দীয় দ্ৰৱ। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক এই এক্টিভিটিকেইটাৰ জৰিয়তে তোমালোকক এই শব্দকেইটাৰ সৈতে পৰিচয় কৰাই ৰাখিছোঁ, যাতে আমি ইয়াৰ পিছৰ ক্লাছটো আমি এই দ্ৰৱকেইটাৰ, দ্ৰৱণ, প্ৰলম্বন আৰু কলনীয় দ্ৰৱৰ বিষয়ে ভালদৰে আলোচনা কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আমি আমাৰ ক্লাছটো আমি ইয়াতে ৰাখি